চানমাৰিত আছুৰ গণগৰ্জন। শহীদ কুঁৱৰী চৰকাৰক তোলা ধুনা, ভূপেন দাৰ গীতেৰে প্ৰতিবাদ। নিষিদ্ধ কৰাৰ দাবীত চাংমাৰীত পুনৰ আচুৰ ৰণসংহাৰ, দবা কোবাই গণগৰ্জন ছাত্ৰ শনিবাৰে চানমাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠান খেলপথাৰত চানমাৰী ছাত্ৰ সন্থাৰ উদ্যোগত বামুণি মৈদাম ছাত্ৰ সন্থা, জোনাৰেঙ্গী ছাত্ৰ সন্থা আৰু বৃহত্তৰ পূব গুৱাহাটী ৰাইজৰ সহযোগত বৃহৎ প্ৰতিবাদী কাৰ্যসূচী অংশগ্ৰহণ কৰিলে শতাধিক শিল্পী, সাহিত্যিক আৰু আছু কৰ্মকৰ্তাই। বিস্ফোৰণৰ পৰা যেনেকৈ আমাক জাতিটোক নিষেধ কৰিছে, যেনেকৈ বিশ্বাসঘাতক কৰিছে, তেনেকৈ এই বিশ্বাসঘাতকসকলক বিস্ফোৰণৰ পৰা আঁতৰোৱা পাৰিলে অসমৰ জনসাধাৰণৰ এই সংগ্ৰামৰ শ্ৰদ্ধা থাকিব, এই সংগ্ৰামৰ মূল্য থাকিব আৰু শ্বহীদসকলৰ তেগৰ আমি মূল্য দিবলৈ পাম। দুয়োহে এই যে পাঁচজন ফুলকমলীয়া ছাত্ৰক হত্যা কৰিলে, শ্বহীদ হ'ল, সেই পৰিয়ালসকলে আমাক সদায় অভিশাপ দিব। গতিকে আমি এটা স্পষ্ট কথা, আমাৰ স্পষ্ট ধাৰণা, বিকল্প যি শক্তিয়ে নহওক কিয়, বিকল্প শক্তিৰে হ'লেও দিশপুৰে বহি থকা এই বিশ্বাসঘাতকসকলক আমি আঁতৰাব লাগিব। তাৰ কাৰণে আমি অসমৰ জনসাধাৰণে সম্পূৰ্ণভাৱে সাজু হৈ থাকিব লাগিব। এতিয়া আমি সকলোৱে এক হোৱাৰ সময়। এই প্ৰতিবাদ কিমান দিনৰ পৰা চলি আছে, সকলো অসমীয়াৰ মাজত এই জুই ভিতৰত অন্তৰত জ্বলি আছে যে আমাৰ অসমখনৰ কি অৱস্থা হৈছে। আৰু আজি আমি বাছি দিয়া চৰকাৰ, আমি বনোৱা চৰকাৰে আজি আমাৰ লগত আজি এক এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে য'ত আমি সেই চৰকাৰৰ আমি বিপক্ষে আমি থিয় হ'ব লগা হৈছে, মাত মাতিব লগা হৈছে, প্ৰতিবাদ কৰিব লগা হৈছে। আমাৰ নিজৰ মানুহক আমি হেৰুৱাইছোঁ, প্ৰাণ গৈছে মানুহৰ, তথাপিও আমি এই প্ৰতিবাদ কৰি থাকিম, কিয়নো এইখন আইন আমাৰ বাবে নহয়। গা বাতিলৰ দাবীত ব্যংগাত্মক নাট পৰিৱেশন কৰিলে অমিয়নগৰ মহিলাসকলে। উল্লেখ্য যে অসমত গা বাতিলৰ দাবীত সদু অসম ছাত্ৰ সন্থাই দেশৰ সৰ্বোচ্চ ন্যায়ালয়ত ৰুজু কৰা গোচৰৰ ৰায় প্ৰদান কৰিব অহা 22 জানুৱাৰী তাৰিখে। আৰু তাৰ বাবে টঙালি বান্ধিছে সদু অসম ছাত্ৰ সন্থা আৰু শিল্পী সমাজে। অসমত গা প্ৰযোজ্য হলে তীব্ৰ গণ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ সদু অসম ছাত্ৰ সন্থা আৰু শিল্পী সমাজৰ।
কিমান বৰ্বৰভাৱে আক্ৰমণ কৰিছে, কিমান বৰ্বৰভাৱে হত্যা কৰিছে, তথাপিতো আমি অসমৰ ৰাইজ আমি কিয় তেওঁলোকক আমি ক্ষমা কৰি দি আছো? কিয় এখন চৰকাৰক আমি একো কৰিব পৰা নাই? কিয় এখন চৰকাৰক আমি তেনেকুৱা উচিত প্ৰত্যুত্তৰ আমিও দিয়া নাই? তেওঁলোকে যিধৰণে অশান্তি কৰিছে এইখন অসমত, তেওঁলোকক আমি শান্তি সমদল পাতিব দিছো, কি কাৰণত দিছো, কি কাৰণত আমি দিছো? নিজৰ প্ৰশ্ন কৰিব লাগে প্ৰতিগৰাকী অসমীয়াই, প্ৰতিগৰাকীয়ে ওলাই আহিব লাগে। এইখন চৰকাৰে যিধৰণক চানিডুলে হওক বা এই চেমকে হওক বা দীপাঞ্জলকে হওক গুলিয়াই ওচৰৰ পৰা মাৰি হত্যা কৰিছে, তেনেহ'লে এইখন চৰকাৰক কিয় আমি নিষ্ঠাৰে থাকিব দিম? কেতিয়াও নিদিওঁ। এই সংকল্প লওক, এই আপোনালোকে আপোনালোকৰ মূল মন্ত্ৰ অস্ত্ৰ হিচাপে লওক আৰু বুকুত মাৰ পান্ধি টঙালি পান্ধি থিয় হওক কঁকালত, যে আমি এই যুদ্ধ কৰিম আৰু এইখন চৰকাৰক একি কৰি দিম, এইখন চৰকাৰক আমি অসমৰ পৰা পৰিষ্কাৰ দিম, 2021ত এইখন চৰকাৰ উঠাই দিম। এনেকুৱা ধৰণৰ যদি পৰিস্থিতি আহে য'ত যদি এনেকুৱা ধৰণৰ ৰায় প্ৰদান কৰা হয়, তেতিয়াহ'লে আমি অসমীয়াসকলে সকলোৱে আকৌ প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম, আৰু এই প্ৰতিবাদে সদায় চলি থাকিব নেকি? আমাৰ প্ৰশ্ন হৈছে এইটো, চৰকাৰখনে আমাৰ বিষয়ে কিয় ভাবি চোৱা নাই যে গোটেই অসমৰ মানুহে আজি ওলাই আহিছে, গোটেই অসমৰ মানুহবিলাকে বিনা কাৰণেতো ওলাই অহা নাই, সকলোৱে বুজি পাইছে যে এইটো এটা বিৰাট ডাঙৰ ভুল হ'ব যদি এনেকুৱা ধৰণৰ আইন আমাৰ ইয়াত প্ৰচলিত হয়, কাৰণ আমি আমাৰ অসমখনত আমি অসমীয়াসকল আলহী হৈ থাকিব লাগিব। ভিডিঅ' জাৰ্নেলিষ্ট চাৰ্জন মুছাহাৰীৰ সহযোগত কনক শইকীয়া, ৰিপৰ্ট, আসাম টকছ।